নমস্কাৰ এয়া দ্ৰুত সংবাদ মই কৃপাঞ্চল প্ৰাসবংশী এপিএসসি প্ৰাৰম্ভিক পৰীক্ষাৰ দিন সলনি হৈছে 17 মাৰ্চত হ'ব এপিএসসিৰ প্ৰাৰম্ভিক পৰীক্ষা 16 মাৰ্চত পৰীক্ষা অনুষ্ঠিত হোৱাৰ কথা আছে একেটা দিনতে আছে স্লেটৰ পৰীক্ষা আসবে দিন সলনি কৰিবলৈ জনাইছিল আবেদন এইচএস পৰীক্ষা চলি থকাৰ মাজতে গুৱাহাটীত অঘটন সিবিএসসিৰ প্ৰথম পৰীক্ষাৰ দিনাই চৰম সিদ্ধান্ত বেলতলাৰ চন্দননগৰৰ ফ্লেটত উদ্ধাৰ ডিপিএছৰ ছাত্ৰৰ মৃতদেহ ওলমি থকা অৱস্থাত উদ্ধাৰ হৈছে ময়ূৰ গোস্বামী নামৰ ছাত্ৰগৰাকীৰ মৃতদেহ দশম শ্ৰেণীৰ চূড়ান্ত পৰীক্ষাত দেশৰ ভিতৰতে পঞ্চম স্থান পাইছিল ময়ূৰে উৰ্বশী এনক্লেভৰ ফ্লেট নম্বৰ 102 ত উদ্ধাৰ হৈছে ছাত্ৰগৰাকীৰ মৃতদেহ এগৰাকী কেয়াৰটেকাৰৰ সৈতে ফ্লেটত অকলে বাস কৰিছিল ময়ূৰে পোৱা শুই উঠি ৰুমৰ দৰ্জা বন্ধ অৱস্থাত পাইছিল কেয়াৰটেকাৰে পিছত ফ্লেটটোৰ নিৰাপত্তাৰক্ষীয়ে দুৱাৰ ভাঙি ওলমি থকা অৱস্থাত উদ্ধাৰ কৰিছিল মৃতদেহটো ৰুমৰ পৰা উদ্ধাৰ হৈছে এখন সুইচাইড নোট সুইচাইড নোটত মিছ ইউ পাপা বুলি লিখিত কৈছে ময়ূৰে কিছু বছৰ পূৰ্বে মৃত্যু হৈছিল ময়ূৰ গোস্বামীৰ ভাতৃৰ বিশ্বনাথৰ চাৰিআলিৰ এখন চাহ বাগিচাৰ মেনেজাৰ ময়ূৰৰ পিতৃ পিতৃৰ সৈতে বিশ্বনাথ চাৰিআলিতে থাকে ময়ূৰৰ ভাতৃ মাজে সময়ে বিশ্বনাথৰ পৰা গুৱাহাটীলৈ অহা যোৱা কৰি আছিল ময়ূৰৰ পিতৃ বিগত শনিবাৰে গুৱাহাটীৰ ফ্লেটৰ পৰা বিশ্বনাথ চাৰিআলিলৈ গৈছিল ময়ূৰৰ পিতৃ ওচৰ চুবুৰীয়াই জনোৱা মতে কিতাপৰ মাজতে মতি থাকে মেধাৱী ছাত্ৰগৰাকী ময়ূৰ গোস্বামীৰ আত্মহননৰ ঘটনাই সমগ্ৰ বেলতলা অঞ্চলত পেলাইছে শোকৰ ছাঁ গুৱাহাটীত উদ্ধাৰ হৈছে বকুৰ পৰা সন্ধানী পোৱা ছাত্ৰী ঘৰৰ পৰা ওলাই আহি নাৰী সৰবৰাহকাৰীৰ হাতত পৰিছিল ছাত্ৰীগৰাকী জালুকবাৰীৰ পৰা প্ৰথমে ঢেকিয়াজুলিলৈ নিয়াৰ পৰিকল্পনা কৰিছিল ছাত্ৰীগৰাকী তাৰ পিছত কেৰালালৈ নিয়াৰ পৰিকল্পনা কৰিছিল দুষ্ট চক্ৰই মফিদা খাতুন নামৰ এগৰাকী মহিলাক আটক গুৱাহাটীত ডাম্পাৰৰ দুৰ্ঘটনা ঘোঁৰামৰাত তীব্ৰবেগে ডাম্পাৰৰ খুন্দাত থিতাতে মৃত্যু হৈছে এগৰাকীৰ হাতীগাঁও আৰক্ষীয়ে জব্দ কৰিছে ডাম্পাৰ মৃত লোকগৰাকীৰ পৰিচয় এতিয়ালৈকে উদ্ধাৰ হোৱা নাই অহা 8 এপ্ৰিলত পৰিলক্ষিত হ'ব বছৰৰ প্ৰথমটো সূৰ্যগ্ৰহণ 4 ঘণ্টাতকৈ অধিক সময় চলিব এই পূৰ্ণগ্ৰাস সূৰ্যগ্ৰহণ মেক্সিকোত প্ৰথম পৰিলক্ষিত হ'ব সূৰ্যগ্ৰহণ ইয়াৰ পিছত বিশ্বৰ উত্তৰ আৰু পূব প্ৰান্তৰ আকাশত দৃশ্যমান হ'ব এই মহাজাগতিক পৰিঘটনা গুৱাহাটীত জিআৰপিৰ অভিযানত জব্দ হৈছে নকল সোণ ৰাজধানী এক্সপ্ৰেছৰ পৰা জব্দ হৈছে নকল সোণখিনি ঝাৰখণ্ডৰ দম্পতীয়ে মঙলদৈৰ পৰা আনিছিল সোণখিনি ঝাৰখণ্ডলৈ সোণখিনি লৈ যোৱাৰ অৱস্থাত গুৱাহাটীৰ ৰেল ষ্টেচনত জব্দ হৈছে বিশ্বনাথ চাৰিআলিৰ বামগাঁৱত শোকাবহ দুৰ্ঘটনা বামগাঁও 4 নং ৱাৰ্ডত ডাম্পাৰৰ চেপাত থিতাতে মৃত্যু হৈছে এগৰাকীৰ মৃত লোকগৰাকী বিশ্বজিৎ দাস পৌৰসভাৰ নৰ্দমা ভাঙি ডাম্পাৰখন তললৈ বহি গৈ পালত খুন্দা মৰাৰ ফলত হেণ্ডিমেন বিশ্বজিৎ দাসৰ মৃত্যু হৈছে নাগালেণ্ডত NSCN আইএমৰ নেতাক গুলীয়াই হত্যা কৰা হৈছে দেশবাসৰ গৃহত খাম্পাই কন্যাকক গুলীয়াই হত্যা পূৰ্বে NSCN KYA গোটৰ কেদাৰ আছিল খাম্পাই হত্যাকাণ্ডক লৈ মন জিলাত চেপা উত্তেজনা এই পৰ্যন্ত আৰক্ষীৰ জালত পৰা নাই হত্যাকাৰী মহানগৰীৰ জ্যোতিনগৰত চুৰিকাণ্ড অধিবক্তা বিকাশ তাঁতীৰ বাসগৃহত চোৰে চলালে অভিযান ঘৰত কোনো নথকাৰ সুযোগ লৈ গ্ৰিল ভাঙি চোৰে লুটি নিলে পুনৰ অলংকাৰসহ নগদ ধন জ্যোতিনগৰৰ সুৰভি পথৰ গৃহ নং 4ত এই চুৰিকাণ্ড চানমাৰী থানাত এজাহাৰ ভুক্তভোগী পৰিয়ালৰ মানকাছাৰৰ ভাৰত বাংলা সীমান্তত BSFৰ গুলিত নিহত হৈছে এগৰাকী চোৰাং গৰু সৰবৰাহকাৰী গুলিত নিহত হোৱা চোৰাং গৰু সৰবৰাহকাৰীটো মানকাছৰ থানা এলেকাৰ কুকুৰমাৰা গাঁৱৰ চহিনুৰ ইছলাম নিশা বাংলাদেশলৈ চোৰাংকৈ গৰু সৰবৰাহৰ সময়ত BSFে গুলীচালনা কৰাত মৃত্যু হয় চাহিনুৰৰ নিহত সৰবৰাহকাৰীটোৰ পৰা জব্দ দুটা চোৰাং গৰু টৰ্চ লাইট দা আৰু মাছ মৰা সামগ্ৰী ইতিমধ্যে মৰণোত্তৰ পৰীক্ষাৰ বাবে ধুবুৰীলৈ প্ৰেৰণ কৰা হৈছে চাহিনুৰ ইছলামৰ মৃতদেহ ঘটনাক কেন্দ্ৰ কৰি কুকুৰমাৰা অঞ্চলত তীব্ৰ চাঞ্চল্যকৰ পৰিৱেশ উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাত নকল যোগান ধৰি নিলম্বিত হৈছে অধ্যক্ষ কাছাৰ কলেজৰ অধ্যক্ষ ডক্টৰ সিদ্ধাৰ্থ শংকৰ নাথক নিলম্বন শিক্ষা বিভাগৰ পৰীক্ষাগৃহত আত্মীয়ক যোগান ধৰিছিল নকল অসম মহাবিদ্যালয়ৰ শিক্ষক সন্থাই ডক্টৰ সিদ্ধাৰ্থ শংকৰ নাথৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণৰ বাবে স্মাৰক পত্ৰ দাখিল কৰিছিল উচ্চ শিক্ষা সঞ্চালকক ইয়াৰ পিছতে উচ্চ শিক্ষা সঞ্চালকালয়ে নিলম্বন কৰিছে মহাবিদ্যালয়গৰাকীৰ অধ্যক্ষক খাৰিজ হ'ব পাৰে চৰকাৰক সমৰ্থন দিয়া 2 কংগ্ৰেছী বিধায়কৰ পদ কমলাক্ষ বসন্তৰ বিধায়ক পদ খাৰিজৰ বাবে বিধানসভাৰ অধ্যক্ষক জনাব আবেদন বিসম্বাদী বিধায়কৰ বিৰুদ্ধে কঠোৰ কংগ্ৰেছ বিধানসভাত শাসকীয় পক্ষৰ হৈ কৈছিল কমলাক্ষদেৱ প্ৰকায়স্থই বিৰোধীৰ সদন ত্যাগৰ সময়ত ওলাই যোৱা নাছিল কমলাক্ষ বিধানসভাত চৰকাৰক প্ৰশংসা কৰিছিল কমলাক্ষই বিধানসভাৰ ভিডিঅ' ক্লিপ সংলগ্ন কৰি আজি বিধানসভাৰ অধ্যক্ষক কৰিব আবেদন কংগ্ৰেছৰ বিধায়ক জাকিৰ হোসেন সিকদাৰক CIDৰ সমন কাইলৈ CID কাৰ্যালয়ত জাকিৰ হোসেনক হাজিৰৰ নিৰ্দেশ শুকুৰবাৰে পুৱা 11:30 বজাত হাজিৰ হ'ব লাগিব কংগ্ৰেছৰ বিধায়কগৰাকী বশিষ্ঠ থানাত ৰুজু হোৱা গোচৰৰ ভিত্তিত সমন জাৰি কৰা হৈছে কংগ্ৰেছৰ ন্যায় যাত্ৰাৰ সময়ত আইন ভংগৰ অভিযোগত 23 জানুৱাৰীত বশিষ্ঠ থানাত ৰুজু হৈছিল গোচৰ কংগ্ৰেছৰ খহনীয়াক লৈ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে ৰকিবউদ্দিন আহমেদে কংগ্ৰেছ এৰি আন দললৈ নাযায় আৰু এগৰাকী বিধায়ক ভাৰতীয় জাতীয় কংগ্ৰেছক কোনেও শেষ কৰিব নোৱাৰে বিজেপিলৈ পুন যাব এনেকৈ মিডিয়াত এজেণ্টৰ সৃষ্টি হৈছে বুলি মন্তব্য কৰিছে বিধায়কগৰাকীয়ে বাজেট অধিৱেশনৰ অসম বিধানসভাৰ আজি 10মটো দিন পৰিৱেশ আৰু বন এক্ট ইষ্ট পলিচি সংখ্যালঘু কল্যাণ উচ্চ শিক্ষা বিদ্যালয় শিক্ষা, জনজাতি পৰিক্ৰমা, উদ্যোগ, বাণিজ্য তথা ৰাজহুৱা প্ৰতিষ্ঠান, সাংস্কৃতিক পৰিক্ৰমা বিভাগৰ প্ৰশ্নোত্তৰৰে আৰম্ভ হয় অধিৱেশন। হাইস্কুল শিক্ষান্ত পৰীক্ষা আৰু উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাৰ প্ৰশ্নকাকতৰ বিসংগতি প্ৰসংগত উত্তাল হয় সদন। প্ৰশ্নকাকতৰ বিসংগতিক লৈ সদনত বিৰোধীৰ সভা স্থগিতৰ প্ৰস্তাৱ। বছৰত দুটা পৰীক্ষাও সঠিকভাৱে সম্পন্ন কৰিব নোৱাৰে বুলি চৰকাৰক কটাক্ষ কৰিলে বিৰোধীয়ে। এটা পৰীক্ষাও সুচাৰুৰূপে অনুষ্ঠিত কৰিব নোৱাৰা শিক্ষা বিভাগ আৰু অসম চৰকাৰক ক্ষমা খোজাৰ দাবী বিধায়ক অখিলৰ। শিক্ষামন্ত্ৰীৰ পদত্যাগ দাবী কৰি যিখন চৰকাৰে নকলৰ বিৰুদ্ধে আইন আনিব পাৰে সেইখন চৰকাৰে কিয় সঠিকভাৱে পৰীক্ষা অনুষ্ঠিত কৰিব নোৱাৰে বুলি কটাক্ষ কৰিছে বিধায়কগৰাকীয়ে। নিকা পৰীক্ষা অনুষ্ঠিত কৰাত ব্যৰ্থ হৈছে চৰকাৰ। নিৰাপদভাৱে পৰীক্ষা অনুষ্ঠিত কৰিব নোৱাৰা চৰকাৰে দিনত সুৰক্ষিত নহয় শিক্ষাৰ্থী, মন্তব্য কৰিছে AIUDFৰ বিধায়ক আমিনুল ইছলামে। কংগ্ৰেছত এতিয়া ৰকি ফয়দৰ আধিপত্য চলিছে। বিৰোধী দলপতিয়ে বিচৰা ধৰণে কংগ্ৰেছত কোনো সিদ্ধান্ত নহয়। বিৰোধী দলপতিৰ অসন্তুষ্টি আছে বাবে হয়তো কংগ্ৰেছ বিধায়িনী দলত বৈঠকত উপস্থিত থকা নাই, মন্তব্য বিধায়ক কমলেশদেৱৰ কায়স্থৰ। কংগ্ৰেছ দলত কোনো সংঘাত নাই, কিছু ব্যক্তিগত কামৰ বাবেহে CLP বৈঠকত অংশগ্ৰহণ কৰা নাই বিৰোধী দলপতিয়ে, দেৱব্ৰত শইকীয়া সন্দৰ্ভত মন্তব্য কংগ্ৰেছ বিধায়ক দিগন্ত বৰ্মনৰ। CLP বৈঠকত উপস্থিত নথকাক লৈ প্ৰতিক্ৰিয়া বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ। কিছু ব্যক্তিগত কাৰণতহে বৈঠকত উপস্থিত নাছিলোঁ বুলি মন্তব্য কৰিছে দেৱব্ৰত শইকীয়াই। কংগ্ৰেছৰ আৰু কোনো বিধায়ক সাংসদ বিজেপিত যোৱাৰ তথ্য নাই বুলি অৱগত কৰিছে বিৰোধী দলপতিগৰাকীয়ে। দেৱব্ৰত শইকীয়াৰ বাতৰি পৰিৱেশনক লৈ সংবাদ মাধ্যমক দোষাৰোপ কৰিছে বিধায়ক ৰকিবুল হুছেইনে। মুখ্যমন্ত্ৰীয়ে বিজেপিৰ বিধায়িনী দলৰ বৈঠকত উপস্থিত নাথাকে কিন্তু সেইবাবে বাতৰি পৰিৱেশন নকৰে বুলি সংবাদ মাধ্যমক দোষাৰোপ কৰিছে ৰকিবুল হুছেইনে। শীঘ্ৰে অগপত যোগ দিব দুই কংগ্ৰেছ বিধায়ক। অগপত যোগ দিব আব্দুল ৰছিদ মণ্ডল আৰু ছিদ্দিক আহমেদে। এই কথা জনাইছে অগপত নেতা ৰমেন্দ্ৰ নাৰায়ণ কলিতাই। পশ্চিম গোৱালপাৰাৰ বিধায়ক আব্দুল ৰছিদ মণ্ডল আৰু দক্ষিণ কৰিমগঞ্জ সমষ্টিৰ বিধায়ক ছিদ্দিক আহমেদ। মিজোৰামত ম্যানমাৰৰ শৰণাৰ্থীৰ শিবিৰত ভয়ংকৰ অগ্নিকাণ্ড। শিবিৰত জুইৰ সূত্ৰপাতৰ পিছতে শৰণাৰ্থীৰ হাহাকাৰময় পৰিস্থিতি। সৌভাগ্যক্ৰমে হতাহত হোৱা নাই কোনো লোক। ৰাজ্যত হঠাৎ বতৰৰ পৰিৱৰ্তন। শীতৰ বিদায়ক্ষণত ধুলি কুঁৱলী পৰিৱেশৰ মাজতেৰে বাঢ়িছে জাৰৰ প্ৰকোপ। ধূলিময় পৰিৱেশৰ পৰা পৰিত্ৰাণ পাবলৈ এজাক বৰষুণৰ আশা। ৰাজ্যৰ বিভিন্ন প্ৰান্তত বতৰৰ পৰিৱৰ্তন হৈছে। শীতৰ বিদায়ক্ষণত যেন পুনৰ ঘূৰি আহিছে ঠাণ্ডা। বতৰ বিজ্ঞান কেন্দ্ৰৰ আগজাননী অনুসৰি ৰাজ্যৰ অধিকাংশ জিলাত বৰষুণৰ সম্ভাৱনা। ইতিমধ্যে পাহাৰীয়া ডিমা হাছাওত আৰম্ভ হৈছে কিনকিনীয়া বৰষুণ। হাফলঙত নিশাৰে পৰাই অব্যাহত আছে বৰষুণ। আনফালে পাতলীয়া বৰষুণৰ ফলত শিৱসাগৰত ঠায়ে ঠায়ে পুনৰ বিধ্বস্ত হৈ পৰিছে ৩৭ নং ৰাষ্ট্ৰীয় ঘাইপথ। ঠায়ে ঠায়ে বোকাময় হৈছে ঘাইপথ, ফলত সমস্যাত পৰিছে কৃষক। বৰষুণৰ ফলত আলু খেতিত কুপ্ৰভাৱ পৰা বুলি সদৰি কৰিছে খেতিয়কে। অসমক বানমুক্ত কৰাৰ লক্ষ্য কেন্দ্ৰীয় চৰকাৰৰ। বান ব্যৱস্থাপনা আৰু সীমান্ত অঞ্চলৰ কামৰ বাবে কেন্দ্ৰৰ বৃহৎ পুঁজি। ৪,১০০ কোটি টকাৰ পুঁজিত অনুমোদন কেন্দ্ৰৰ। কেন্দ্ৰীয় কেবিনেটৰ ঘোষণাৰ পিছতে মুখ্যমন্ত্ৰীৰ টুইট। বান নিয়ন্ত্ৰণ, গৰাখহনীয়া ৰোধ, নলা নিৰ্মাণকে ধৰি বিভিন্ন বান ব্যৱস্থাপনা কামৰ বাবে ২,৯৪০ কোটি টকাৰ ৰাজ্য চৰকাৰসমূহক প্ৰদান কৰিব কেন্দ্ৰই। উত্তৰ পূবৰ ৮খন ৰাজ্যৰ লগতে হিমাচল প্ৰদেশ, উত্তৰাখণ্ড আৰু জম্মু কাশ্মীৰলৈ আগবঢ়োৱা হৈছে এই পুঁজি। ভয় ভাবুকি প্ৰদান, অপহৰণৰ অভিযোগত কলিয়াবৰত গ্ৰেপ্তাৰ আমছু নেতা। এগৰাকী যুৱকক ভয় ভীতি দেখুৱাই আবদ্ধ কৰি থোৱাৰ লগতে ৪ লাখ টকা দাবী কৰিছিল কলিয়াবৰৰ বৰঘলিৰ শফিকুল ইছলামে। অসামাজিক কাৰ্যত লিপ্ত থকাৰ অভিযোগত কেইমাহমান পূৰ্বে আমছু ছাত্ৰ সংগঠনৰ পৰা অপসাৰিতও হৈছিল শফিকুল। সংখ্যালঘু অঞ্চলত নানা অসামাজিক কাৰ্যত লিপ্ত থকাৰো অভিযোগ উত্থাপিত হৈ আহিছিল শফিকুল ইছলামৰ বিৰুদ্ধে। শেহতীয়াকৈ কাঠপৰা অঞ্চলৰ মাকমাদুল ইছলাম নামৰ যুৱকজনক দাবী কৰিছিল ৪ লাখ টকা। এগৰাকী যুৱতীক লগ কৰিবলৈ আহোঁতে একাংশ মহিলাৰ সহযোগত শফিকুলে আবদ্ধ কৰিছিল মাকমাদুলক। এৰাবাৰীত যেন পৰিণত হৈছে ৰাজীৱ ভৱন। একালত বাঘা বাঘা কংগ্ৰেছ নেতাই ভিৰ কৰা ভৱনটোলৈ বৰ্তমান নাহে তৃণমূল কৰ্মী। বিগত কেইমাহমানৰ পৰা জনশূন্য পৰিৱেশে বিৰাজ কৰিছে আমগুৰি সমষ্টিৰ গৌৰীসাগৰৰ ৰাজীৱ ভৱনত। লোকসভা নিৰ্বাচনৰ দিন চমুচা দি আহিছে যদিও গৌৰীসাগৰৰ ৰাজীৱ ভৱনত নাই কোনো উৎসাহ। গৌৰীসাগৰৰ ৰাজীৱ ভৱনৰ চৌহদত থকা একালৰ অসম প্ৰদেশ কংগ্ৰেছৰ সভাপতি প্ৰাক্তন মন্ত্ৰী প্ৰয়াত অঞ্জন দত্তৰ প্ৰতিমূৰ্তি আৰু সমাধি ক্ষেত্ৰও আগুৰি ধৰিছে গছলতিকা। অংকিতা দত্তৰ সমৰ্থনত বিজেপিত যোগদান কৰাৰ পাছত যেন কংগ্ৰেছ কুণ্ড হৈ পৰিল একালৰ কংগ্ৰেছৰ দুৰ্গৰ স্বৰূপ ৰাজীৱ ভৱন। কৃষক বিদ্ৰোহৰ মাজতে পুনৰ প্ৰতিবাদী কৃষকৰ মৃত্যু হৈছে। পঞ্জাৱ হাৰিয়ানা সীমান্তত প্ৰাণ হেৰুৱাইছে এগৰাকী প্ৰতিবাদী যুৱক কৃষকে। নিৰাপত্তাৰক্ষীৰে হোৱা সংঘৰ্ষত মৃত্যু হৈছে সুৰকৰণ সিং নামৰ ২১ বছৰীয়া প্ৰতিবাদী কৃষকগৰাকীৰ। নৌৰী সীমান্তত নিৰাপত্তাৰক্ষীৰে হোৱা সংঘৰ্ষত মূৰত আঘাত পাইছিল সুৰকৰণ নামৰ কৃষকগৰাকীয়ে। দুদিন স্থগিত ৰখাৰ পিছত বুধবাৰে পুনৰ আৰম্ভ হৈছিল কৃষকৰ প্ৰতিবাদ কিন্তু পঞ্জাৱ হাৰিয়ানাত যুৱ কৃষকৰ মৃত্যুৰ পিছতে শুকুৰবাৰলৈ পুনৰ স্থগিত ৰখা হৈছে কৃষক বিদ্ৰোহ। পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি হাৰিয়ানাত 23 ফেব্ৰুৱাৰীলৈ মোবাইল ইণ্টাৰনেটৰ লগতে বন্ধ কৰি দিয়া হৈছে মেছেজ সেৱা। আনহাতে দেশৰ কৃষকক অন্নদাতা আখ্যা দি কেন্দ্ৰীয় চৰকাৰে আলোচনাৰ বাবে সাজু বুলি মন্তব্য কৰিছে কেন্দ্ৰীয় মন্ত্ৰী অনুৰাগ ঠাকুৰে। লোকসভা নিৰ্বাচনত যোৰহাট সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিব পাৰে গৌৰৱ গগৈ। ইতিমধ্যে যোৰহাটত নিৰ্বাচনী তৎপৰতা আৰম্ভ কৰিছে গৌৰৱ গগৈ। পূৰ্বে নগাঁও সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰাৰ যোজনা কৰিছিল যদিও শেহতীয়াকৈ নগাঁও সমষ্টিত প্ৰাৰ্থিত্ব কেন্দ্ৰিক সংঘাতৰ বাবে যোৰহাটত প্ৰতিদ্বন্দ্বিতা কৰাৰ সম্ভাৱনা। আনফালে ৰকিবুল হুছেইনেও ধুবুৰী সমষ্টিত প্ৰতিদ্বন্দ্বিতা নকৰোঁ বুলি মুকলিকৈ মন্তব্য কৰি নগাঁৱৰ লোকেল হোৱাৰ বাবে নগাঁৱৰ পৰাহে টিকট বিচাৰিছিল। আনহাতে বৰ্তমানৰ নগাঁৱৰ সাংসদ প্ৰদ্যুৎ বৰদলৈও প্ৰাৰ্থিত্ব কেন্দ্ৰিক সংঘাতত অসন্তুষ্ট হৈ আছিল। পূব ছিকিমত হঠাৎ প্ৰচণ্ড তুষাৰপাতৰ বাবে স্তব্ধ হৈ পৰিছে জনজীৱন। প্ৰচণ্ড তুষাৰপাতত আবদ্ধ হৈছে 500ৰো অধিক দেশী বিদেশী পৰ্যটক। 21 ফেব্ৰুৱাৰীৰ পৰা পূব ছিকিমৰ নাতুলাত হোৱা হঠাৎ তুষাৰপাতৰ বাবে পৰ্যটকৰ 175খনৰো অধিক বাহন আবদ্ধ। 0 ডিগ্ৰীৰ তলৰ উষ্ণতাৰ মাজতে পৰ্যটকসকলক উদ্ধাৰ কৰিছে ত্ৰিশক্তি কৰ্পছ ভাৰতীয় সেনাই। পৰ্যটকসকলক সুৰক্ষিত স্থানলৈ নিয়াৰ লগতে তৎকালীন চিকিৎসা, গৰম সতেজ খাদ্য যোগান ধৰিছে ভাৰতীয় সেনাই। ত্ৰিশক্তি কৰ্পছ ভাৰতীয় সেনাৰ দলক প্ৰশংসা কৰিছে উদ্ধাৰ হোৱা পৰ্যটকৰ দলে। গৌৰীসাগৰৰ কুমতলী চিগাত নৈশবাছ দুৰ্ঘটনাগ্ৰস্ত। নিয়ন্ত্ৰণ হেৰুৱাই খালত সোমাল নৈশবাছ। গতিমুখী প্ৰাণ ৰক্ষা পৰিছে 30গৰাকীৰো অধিক যাত্ৰী। গুৱাহাটীৰ পৰা শিৱসাগৰ অভিমুখী আছিল বাছখন। দুৰ্ঘটনাত সামান্য পৰিমাণে আহত হৈছে কেইগৰাকীমান যাত্ৰী। কৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ জগতৱাৰত ডাম্পাৰে মহতিয়াই নিলে এখন স্কুটিক। ডাম্পাৰৰ খুন্দাত গুৰুতৰভাৱে আহত হৈছে বাতুল শইকীয়া নামৰ স্কুটি আৰোহীগৰাকী। বজাৰৰ পৰা ঘৰলৈ উভতি অহাৰ সময়তে দুৰ্ঘটনাত পতিত হৈছে দুজন। দুৰ্ঘটনা সংঘটিত কৰি পলায়ন কৰিছে ডাম্পাৰখনে। কংগ্ৰেছৰ নেতা বিধায়ক বিজেপিলৈ যোৱা সন্দৰ্ভত কংগ্ৰেছ বিধায়ক এ কে ৰছিদ আলমৰ প্ৰতিক্ৰিয়া। কমলাক্ষেত্ৰ পুৰকায়েশ্বৰ লগতে একাংশ নেতা বিধায়কক ভয় ভাবুকিৰে বিজেপিত চামিল কৰাৰ চক্ৰান্তৰ অভিযোগ। অসমত চিণ্ডিকেট চলাৰ চৰকাৰ চলাবই অভিযোগ। কমলাক্ষেত্ৰই পুৰকায়েশ্বৰ অত্যাচাৰ কৰিছে। দুদিন পূৰ্বে GSTৰ ৮২ লাখ টকাৰ জাননী দিছিল আৰু তাৰ পাছতে বিধায়কগৰাকীয়ে বিজেপিক সমৰ্থন কৰা বুলি বিস্ফোৰক মন্তব্য দিছে ৰছিদ আলমে। অসমত কংগ্ৰেছ শূন্য নহয়, বৰং বিজেপিহে শূন্য। কাৰণ এসময়ৰ কংগ্ৰেছৰ বিসম্বাদী নেতাইহে চৰকাৰ চলাইছে বুলিও কয় ৰছিদ আলমে। দুধনৈত কংগ্ৰেছৰ তত্বাৱধায়ক তথা নিখিল ভাৰত কংগ্ৰেছ কমিটিৰ সম্পাদক পৃথ্বীৰাজ সাথে এখন দলীয় সভাত অংশগ্ৰহণ কৰিছে কংগ্ৰেছৰ তত্বাৱধায়কগৰাকীয়ে। বুথ আৰু মণ্ডল কমিটিৰ সদস্যৰ সৈতে নিৰ্বাচন সন্দৰ্ভতো বৈঠকত মিলিত হৈছে পৃথ্বীৰাজ সাথে। দ্বিতীয় জামতাৰালৈ পৰিণত হৈছে হোজাই। জালত পৰিছে ইটোৰ পাছত আনটোকৈ চাইবাৰ অপৰাধৰ লগত জড়িত থকা অভিযুক্ত। পুনৰ ডবকা আৰক্ষী আৰু পাঠশালা আৰক্ষীৰ অভিযানত কামপুৰৰ পদুমণি গাঁৱৰ পৰা কৰায়ত্ব কৰা হৈছে চাইবাৰ অপৰাধৰ সৈতে জড়িত কেইবাগৰাকী অভিযুক্ত। চাইবাৰ ক্ৰাইমৰ মূল অভিযুক্ত ধৃত মিনহাজৰ নেতৃত্বত এটা চাইবাৰ অপৰাধী চক্ৰই বজালী জিলাৰ পাঠশালা আৰক্ষী থানাৰ অন্তৰ্গত চাউৰিয়াবাৰী গাঁৱৰ কনকচন্দ্ৰ দাস নামৰ লোকজনৰ একাউণ্টৰ পৰা যোৱা বছৰ অক্টোবৰ মাহত ৩,৪১,০০০ টকা হৰলুকি কৰিছিল। ধেমাজিত ড্ৰাগছসহ ৩জনক গ্ৰেপ্তাৰ। ধেমাজি বাছ আস্থানত এগৰাকী মহিলাৰ পৰা ১০টা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ জব্দ কৰিছে আৰক্ষীয়ে। তিনিচুকীয়াৰ শ্ৰীকৃষ্ণ চাহ বাগিচাৰ পৰা মহিলাগৰাকীয়ে আনিছিল ড্ৰাগছ। ড্ৰাগছ ক্ৰয় কৰিবলৈ অহা প্ৰফুল্ল পেগু, ৰাজেশ পেগুকে গ্ৰেপ্তাৰ কৰিছে ধেমাজি আৰক্ষীয়ে। গোৱালপাৰাৰ বাদুং দুপ্পা কলা কেন্দ্ৰত নাট প্ৰদৰ্শন হৈছে। ভাৰত ৰং মহোৎসৱৰ 25 বছৰৰ সম্পূৰ্ণ হোৱা উপলক্ষে নতুন দিল্লীৰ ৰাষ্ট্ৰীয় নাট বিদ্যালয়ৰ অনুৰোধ মৰ্মে বুধবাৰে বিয়লি বাদুং দুপ্পা কলা কেন্দ্ৰই বাসুদেৱ কুটুম কৈগাম নামৰ নাটখন মঞ্চস্থ কৰে। NSDৰ উদ্যোগত নতুন দিল্লীত যোৱা 1 ফেব্ৰুৱাৰীৰ পৰা 21 দিনীয়া কাৰ্যসূচীৰে জন ভাৰত ৰং নামৰ নাট মহোৎসৱ অনুষ্ঠিত হৈছিল। বাদুং দুপ্পাই নিজস্ব শৈলী আৰু পৰম্পৰা অক্ষুণ্ণ ৰাখি প্ৰাকৃতিক পৰিৱেশৰ মাজত মাইক, বৈদ্যুতিক পোহৰৰ অবিহনে থলুৱা বাদ্যযন্ত্ৰৰ সহায়ত মাটিৰ মঞ্চত নাট প্ৰদৰ্শন কৰে। গহপুৰৰ 6দুৱাৰ শিক্ষাখণ্ডৰ অন্তৰ্গত ঘিমৰুজান নিউ LP স্কুলে দৃষ্টি আকৰ্ষণ কৰিছে সকলোৰে। যি সময়ত একাংশ চৰকাৰী প্ৰাথমিক বিদ্যালয়ৰ নানা সমস্যাৰে জৰ্জৰিত, তেনে সময়ত ঘিমৰুজান স্কুলখন অতি সুন্দৰভাৱে সকলো দিশৰ পৰা সজাই পৰাই তুলিছে শিক্ষক শিক্ষয়িত্ৰীসকলে। শিক্ষাৰ্থীৰ ইউনিফৰ্ম, খেলনা সামগ্ৰী, শাক পাচলিৰ খেতি, টাবত সুন্দৰ সুন্দৰ ফল মূলৰ খেতি কৰাৰ লগতে বিদ্যালয়খনৰ আন্তঃগাঁথনি অধিক শক্তিশালী কৰি তুলিছে। চৰকাৰী পুঁজিৰ সৎ ব্যৱহাৰৰ লগতে শিক্ষয়িত্ৰীসকলে নিজৰ দৰমহাৰ পৰাও কিছু টকা ব্যয় কৰি আটকধুনীয়াকৈ সজাই পৰাই তুলিছে বিদ্যালয়খন। বিৰোধী নথকা যুঁজত আমেজ নাথাকে বুলি কংগ্ৰেছক কটাক্ষ কৰিছে হাজোৰ বিধায়িকা সুমন হৰিপ্ৰিয়াই। লোকসভা নিৰ্বাচনৰ পিছত কংগ্ৰেছক কেৱল দেখিবলৈ পোৱা যাব মিউজিয়ামতহে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত হোৱা উন্নয়নমূলক কাম দেখি কংগ্ৰেছী বিধায়কসকলে বিজেপিলৈ সমৰ্থন আগবঢ়াইছে বুলিও কয় বিধায়িকাগৰাকীয়ে। মৰিয়াৰ মালয়বাৰীৰ কলঙৰ পাৰত ৰঙালাও খেতিৰে এগৰাকী কৃষকে গঢ়ি তুলিছে সেউজ বিপ্লৱ। লীলা দাস নামৰ এগৰাকী যুৱ কৃষকে প্ৰায় 20 বিঘাৰো অধিক ভূমিত ৰঙালাও খেতি কৰি এতিয়া প্ৰাপ্তিৰ হাঁহি বিৰিঙিছে মুখত। ৰাজ্যৰ বিভিন্ন স্থানৰ লগতে বহু ৰাজ্যলৈ ৰপ্তানি কৰা হ'ব এইসমূহ ৰঙালাও। সম্পূৰ্ণ নিজাববীয়া প্ৰচেষ্টাৰে গঢ়ি তোলা এই ৰঙালাও বাগিচালৈ এতিয়াৰে পৰাই ৰজাকৰীয়াৰ দৃষ্টি পৰা নাই। মালয়বাৰীৰ বৰঘুলি অঞ্চলৰ নৈপৰীয়া ভূমিত প্ৰায় সংখ্যক পৰিয়ালে বিভিন্ন ৰবি শস্যৰ উৎপাদনেৰে স্বাৱলম্বী হৈ আছে। গোসাইগাঁৱত গৰু ভৰ্তি দুখন বলেৰ' পিকআপ ভান জব্দ হৈছে। বলেৰ' দুখনৰ পৰা 10টা গৰু জব্দ কৰাৰ লগতে এটা সৰবৰাহকাৰীকো আটক কৰিছে আৰক্ষীয়ে। কাৰ্টনৰ তলত লুকুৱাই আনিছিল গৰুকেইটা। আন্ধাৰৰ সুযোগ লৈ ঘটনাস্থলীৰ পৰা পলায়ন কৰিছে শ্বহীদুৰ ৰহমান নামৰ আন এটা সৰবৰাহকাৰী। তামলপুৰৰ গান্ধীবাৰীত মথাউৰি নিৰ্মাণত ব্যাপক অনিয়মৰ অভিযোগ তুলিছে ৰাইজে কেৱলমাত্ৰ বালিৰে মথাউৰি নিৰ্মাণ কাৰ্য আৰম্ভ কৰাত ক্ষুব্ধ হৈ পৰিছে অঞ্চলটোৰ ভুক্তভোগী ৰাইজ। তামলপুৰৰ গান্ধীবাৰীৰ বৃহত্তৰ অঞ্চলটোৰ ৰাইজে বছৰ বছৰ ধৰি বানৰ কবলত পৰি আতংকিত হৈছে। সচিন তেণ্ডুলকাৰে আপলোড কৰা এটা ভিডিঅ'ই সম্প্ৰতি সামাজিক মাধ্যমত তোলপাৰ ঢকাইছে। মাত্ৰ ২৪ ঘণ্টাৰ ভিতৰত ভিডিঅ'টো শ্বেয়াৰ কৰিছে অজস্ৰ লোকে। ভিডিঅ'টোত দেখা গৈছে ক্ৰিকেটাৰ ভগৱান সচিন তেণ্ডুলকাৰে কাশ্মীৰৰ পথত একাংশ স্থানীয় যুৱকৰ সৈতে ক্ৰিকেট খেলাৰ দৃশ্য। দেৰগাঁৱৰ বালিজানৰ দুৰ্ঘটনাৰ আৰু এগৰাকীৰ মৃত্যু হৈছে। জিএমচিএইচত চিকিৎসাধীন অৱস্থাত মৃত্যু হৈছে ধীৰেন বৰাৰ। বালিজানৰ দুৰ্ঘটনাত মৃত্যুৰ সংখ্যা ১৩জনলৈ বৃদ্ধি পাইছে। ৩ জানুৱাৰীত ট্ৰাক আৰু বনভোজলৈ যোৱা বাছৰ সংঘৰ্ষত তাতে প্ৰাণ হেৰুৱাইছিল শিশু মহিলাসহ ১২গৰাকী লোকে। শিৱসাগৰৰ নামতিৰ সম্প্ৰীতি মেডিকেল ষ্টাৰত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে। ব্যক্তিগত মেডিকেলত ৰেজিষ্ট্ৰেশ্যন ফিজ লোৱাক কেন্দ্ৰ কৰি সৃষ্টি হৈছে উত্তেজনা। কাৰেণ্টৰ বিল, ইনভাৰ্টাৰ কানেকশ্যনৰ নামত ৩০ টকাকৈ অতিৰিক্ত মাচুল সংগ্ৰহক লৈ ক্ষোভ প্ৰকাশ কৰিছে ৰাইজে। মানকাছাৰৰ কুকুৰমাৰাত বৃহৎ পৰিমাণৰ নিচাজাতীয় সামগ্ৰী জব্দ হৈছে। অভিযানত ২,২৮০টা নিচাজাতীয় টেবলেট আৰু ১২৭টা কাফ চিৰাপ জব্দ কৰিবলৈ সক্ষম হৈছে আৰক্ষীয়ে। ভাড়াকোবা গাঁৱৰ পৰা কুকুৰমাৰা অভিমুখে টেম্পৰে এজন লোকে আনি থকা অৱস্থাত জব্দ হৈছে নিচাজাতীয় সামগ্ৰী। এটা ড্ৰাগছ সৰবৰাহকাৰীকো আটক। নলবাৰীৰ টিহুৰ নিজ ন মাটিত অখণ্ড ভাগৱত পাঠৰ অনুষ্ঠান। টিহুৰ নিজ ন মাটিৰ তালুকদাৰপাৰা নামঘৰ প্ৰাংগণত একেৰাহে ৭ দিন ধৰি চলিব ভাগৱত পাঠ। ভক্তিৰসত বিলীন সমগ্ৰ অঞ্চল। অখণ্ড ভাগৱত পাঠ অনুষ্ঠানৰ সৈতে সংগতি ৰাখি অনুষ্ঠিত ভাগৱত শোভাযাত্ৰা। বহু দূৰ দূৰণিৰ ভক্তৰ সমাগম ঘটিছে অনুষ্ঠানত। মেৰাপানীত ভুৱা বিত্তীয় প্ৰতিষ্ঠানৰ স্বত্বাধিকাৰী চিয়াজউদ্দিন আলীক গ্ৰেপ্তাৰ কৰা হৈছে। লাইফ বন্ধন নামৰ ভুৱা বিত্তীয় প্ৰতিষ্ঠানটোৰে মেৰাপানীৰ চলং পথাৰত মুখ্য শাখা মুকলি কৰি সৰ্বসাধাৰণক লোকৰ পৰা ঋণ দিয়াৰ নামত হাজাৰ হাজাৰ টকা লুণ্ঠন কৰি আহিছে। বাজপেয়ী ভৱনত বিজেপিত যোগদান কাৰ্যসূচী। পুনৰ বিজেপিত যোগদান কৰিছে শংকৰ প্ৰসাদ ৰায়। আপৰ নেত্ৰী মাছুমা বেগমৰ স্বামীৰো বিজেপিত যোগদান। ২০০ সমৰ্থকক লগত লৈ বিজেপিত যোগদান কৰিছে বাবুল চহৰীয়াই। গুৱাহাটীৰ ৪২ নং ৱাৰ্ডৰ পাৰিষদ মাছুমা বেগম। এবাৰ কাজিৰঙাত ডেন্সিং গড়। মাটিত বহি নৃত্য সদৃশ কাৰ্য কৰি থকা এশিঙীয়া গড়ৰ এই ৰোমাঞ্চকৰ দৃশ্য দেখি আপ্লুত হ'ল পৰ্যটক। বিভিন্ন সময়ত কাজিৰঙাৰ দৰ্শন কৰিবলৈ অহা পৰ্যটকে গঁড়, হাতী, বাঘৰ ৰোমাঞ্চকৰ দৃশ্য দেখি আপ্লুত হৈছে। গড়ৰ এই ডান্সিং কেমেৰাত বন্দী কৰিছে টুৰিষ্ট গাইড অনাৰ হুছেইনে। গৰুখুটিত অসমীয়া খিলঞ্জীয়াৰ প্ৰভুত্ব থাকিব। গৰুখুটিৰ উন্নয়নক লৈ ১ ইঞ্চিও পিছুৱাই নাহো বুলি ক'লে চতিয়াৰ বিধায়ক পদ্ম হাজৰিকাই। গৰুখুটিত ১২২জনী গীৰ গাই আছে। অসমত খিলঞ্জীয়া যুৱক যুৱতীয়ে গৰুখুটিত সংস্থাপন লাভ কৰিছে বুলিও ক'লে চতিয়াৰ বিধায়কগৰাকীয়ে। টংলা ৰেল ষ্টেচনত শোকাবহ ঘটনা। এগৰাকী মানসিক বিকাৰগ্ৰস্ত মহিলাক ৰেলৰ সন্মুখৰ পৰাই বচাবলৈ গৈ মৃত্যু সাৱটি ল'লে বাবুল দে নামৰ ব্যৱসায়ীগৰাকীয়ে। বাবুল দেৰ ঘৰ টংলা থানাৰ অন্তৰ্গত কুকুৰাকাটাত। ঘটনাক লৈ অঞ্চলটোত শোকৰ ছাঁ। পুৰণি গুদামত আজব ঘটনা। মুখ্যমন্ত্ৰীৰ বিশেষ আঁচনিৰ চাইকেল বিক্ৰী কৰিলে লোহাটিঙৰ বেপাৰীক। লোহাটিঙৰ বেপাৰীৰ পৰা চৰকাৰী চাইকেল উদ্ধাৰ কৰিলে স্থানীয় একাংশ লোকে। এনেদৰে চৰকাৰী চাইকেল বিক্ৰী কৰাক লৈ সৃষ্টি হৈছে এটা তীব্ৰ প্ৰতিক্ৰিয়াৰ। কংগ্ৰেছত এটা পচা আলু আছে। এই আলুটোৱে গেলাই আছে কংগ্ৰেছত। নাম ল'বলৈ অস্বীকাৰ কৰিলে আলুটো কিন্তু মধ্য অসমৰ বুলি ইংগিত দিলে ৰূপজ্যোতি কৰ্মীয়ে। মই কংগ্ৰেছত থকা সময়তো এই আলুটো আছিল বুলি মন্তব্য কৰিছে মৰিয়নীৰ বিধায়কগৰাকীয়ে। ৰমীয়া জুবিন গাৰ্গৰ সংগীতানুষ্ঠান। মন্ত্ৰী যোগেন মোহনৰ কন্যা ধ্যানী মোহনৰ সৈতে গীতৰ তালে তালে নাছিলে জুবিন গাৰ্গে। ৰঙিয়াৰ সৃষ্ট বিষ্ণু মহাযজ্ঞৰ হীৰক জয়ন্তী বৰ্ষৰ সাংস্কৃতিক সন্ধিয়াত সংগীত পৰিৱেশন কৰিছে জুবিন গাৰ্গে। এইটোৰ পাছত কিন্তু গীত গাই ৰাইজক আপ্লুত কৰিছে যুৱ প্ৰজন্মৰ হাৰ্টথ্ৰবগৰাকীয়ে। মানস ৰাষ্ট্ৰীয় উদ্যানত এশিঙীয়া গঁড়ৰ মুক্ত বিচৰণে আমোদ দিছে পৰ্যটকক। ৰাষ্ট্ৰীয় উদ্যানখনৰ বাঁহবাৰী মথনগুৰি সংযোগী পথত পৰ্যটকক কিছু সময়ৰ বাবে আমোদ প্ৰদান কৰিলে দুটা গঁড়ে। মানসৰ টুৰিষ্ট গাইড পংকজ দাসৰ কেমেৰাত বন্দী হৈছে এই দৃশ্য। মঙলবাৰে ৫-দিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হৈছে শ্ৰী শ্ৰী মহাবিষ্ণু যজ্ঞ বৰসভাত ধৰ্মীয় সাংস্কৃতিক শোভাযাত্ৰা। হাজাৰ হাজাৰ ভক্তপ্ৰাণ লোকে ভাগ লৈছে এই শোভাযাত্ৰাত। মঙলবাৰে বেজপাৰাৰ বৰপথাৰত ২১ ফেব্ৰুৱাৰীৰ পৰা ২৫ ফেব্ৰুৱাৰীলৈ অনুষ্ঠিত হোৱা বৰসভাত বৰ্ণাঢ্য কাৰ্যসূচীৰে ৰূপায়ণ কৰা হৈছে। ৰামদেৱত আৰক্ষী আৰু ড্ৰাগছ মাফিয়াৰ সংঘাত। আবুল নামৰ ড্ৰাগছ বেপাৰীটোক ধৰিবলৈ গৈছিল আৰক্ষীয়ে। অসামৰিক পোছাকত যোৱা আৰক্ষী দলক আক্ৰমণ ড্ৰাগছ মাফিয়াৰ আক্ৰমণত গুৰুতৰভাৱে আহত হৈছে এগৰাকী আৰক্ষী জোৱান। আৰক্ষীক আক্ৰমণ কৰি পলায়ন কৰিছে ড্ৰাগছ মাফিয়া আবুলে। ড্ৰাগছ বেপাৰীৰ পৰিয়ালৰ আক্ৰমণত পাঠক নামৰ আৰক্ষী জোৱানজন মূৰত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে। মূৰত বাঁহেৰে আক্ৰমণ কৰাত মূৰ ফালি যোৱাত কেইবাটাও চিলাই পৰিছে আহত জোৱানজনৰ মূৰত। গোচাইগাঁও মহকুমা সদৰ চহৰৰ নিকটৱৰ্তী অনাথাই বাৰীত ৫১৪ সংখ্যক মহাবীৰ চিলাৰ এই দিৱসৰ ব্যাপক প্ৰস্তুতি। দিনে নিশাই চলিছে মণ্ডপ, ভোজনালয় আদি নিৰ্মাণৰ কাম কাজ। 23 আৰু ৩৪ ফেব্ৰুৱাৰীত দুদিনীয়াকৈ কাৰ্যসূচীৰে অনুষ্ঠিত হ'ব মহাবীৰ চিলাৰাই দিৱস। গ্ৰেটাৰ কোচবিহাৰ পিপলছ এছ'চিয়েশ্যনৰ উদ্যোগত অনুষ্ঠিত হ'বলগীয়া কাৰ্যসূচীত অসম, পশ্চিমবংগ, বিহাৰ, দাৰ্জিলিং, নেপাল আৰু বাংলাদেশৰ অতিথিসকলে অংশগ্ৰহণ কৰিব। উদীয়মান ক্ৰিকেটাৰ বামসি কৃষ্ণৰ চমক এটা ওভাৰত 6টাকৈ 6 মাৰি আলোড়ন তুলিছে বামসি কৃষ্ণই কৰ্নেল সি কে নাইডু ট্ৰফিত দমনদীপ সিঙৰ এক ওভাৰ বলত 6টা 6 কোবাই অন্ধ্ৰপ্ৰদেশৰ বামসি কৃষ্ণই অৱগত নিৰ্বাচনত যুঁজ দিয়াৰ বাবে ককালত টঙালি বান্ধিছে কংগ্ৰেছে কোকৰাঝাৰ লোকসভা সমষ্টিৰ পৰা গৰ্জন মুছাহাৰীৰ নাম প্ৰাৰ্থী হিচাপে ঘোষণা কৰিছে কংগ্ৰেছৰ শীৰ্ষ নেতৃবৰ্গই ধেমাজিৰ কছাৰী ময়দানৰ মিছন বসুন্ধৰা 2.0 ভূমিপত্তা বিতৰণ কাৰ্যসূচীৰ শুভাৰম্ভ কৰা হ'ল ধেমাজি বিধানসভা সমষ্টিত 12,510 গৰাকী আৰু জনাই বিধানসভা সমষ্টিত 13,347 গৰাকী ক্ষেত্ৰীয় ভূমিপুত্ৰক প্ৰদান কৰা হ'ল ভূমিপত্তা সিমান চাপৰিৰ এছপি বড়ো উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰত আনুষ্ঠানিকভাৱে ভূমিপত্তা বিতৰণ কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ট্ৰাইবেলসকলৰ উপৰিও মৰাণ মটক আৰু জনজাতি লোকসকলৰ মাটিৰ ভূমিপত্তাৰ দিয়াৰ সিদ্ধান্ত লৈছে কেবিনেটে বসুন্ধৰা 3.0 অধীনত চাহ জনজাতি আদিবাসী জনজাতি গোটাসকলক তিনিটা প্ৰজন্মৰ পৰিৱৰ্তে পুনে পুনে পত্তা দিব লগতে ভূমিলেখ নোহোৱা গাঁওসমূহকো এবছৰৰ ভিতৰত চৰকাৰী মাটিৰ পত্তা দিব বুলি ক'লে মন্ত্ৰীগৰাকীয়ে এজবালি পত্তাৰ ক্ষেত্ৰতো কথা বতৰা পাতি ভাগ ভাগ কৰি দিব বসুন্ধৰা 3.0 অধীনত শীঘ্ৰেই অসমৰ পৰা মাটিৰ দালাল নিশ্চিত হ'ব বুলি ভূমি পত্তা বিতৰণ কাৰ্যসূচীত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মন্তব্য কৰিছে কিছুদিনৰ ভিতৰতে আৰম্ভ হ'ব মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰশীল আঁচনিৰ ইণ্টাৰভিউ 45 দিনত ইণ্টাৰভিউ কাম সম্পূৰ্ণ কৰিবলৈ আয়ুক্তক আহ্বান জনাইছে মুখ্যমন্ত্ৰীগৰাকীয়ে ব্যাপক বিতর্ক আর চর্চার মাজতে কেইবাখনো রাজ্যত সম্পন্ন হয়েছে লোকসভা নির্বাচনের আসন বুঝাবুঝি দিল্লি হরিয়ানা গোয়া উত্তর প্রদেশ আর গুজরাটত আসন বুঝাবুঝি চূড়ান্ত করেছে দুই বিরোধী দলে দিল্লির দুইখন আসন এৰি দিয়া হয়েছে কংগ্রেসক আপে দক্ষিণ দিল্লি উত্তর পশ্চিম দিল্লি আর নতুন দিল্লি সমষ্টিত প্রতিদ্বন্দ্বিতা করার বিপরীতে কংগ্রেসে প্রতিদ্বন্দ্বিতা করব চাঁদনী চক উত্তর পূব দিল্লি আর পূব দিল্লি সমষ্টিত হরিয়ানার 90টা সমষ্টিৰ ভিতৰত 9টা সমষ্টিতে প্ৰাৰ্থিত্ব দিব কংগ্ৰেছে আপে এটা সমষ্টিত দিব প্ৰাৰ্থিত্ব আনহাতে গুজৰাটত কংগ্ৰেছে দুটা সমষ্টি এৰি দিছে আপক উত্তৰ প্ৰদেশত সমাজবাদী পাৰ্টিৰে হোৱা বুজাবুজিৰ মৰ্মে কংগ্ৰেছে প্ৰতিদ্বন্দ্বিতা কৰিব 17টা সমষ্টিত গহপুৰৰ ব্ৰহ্মজানৰ মহেন্দ্ৰপুৰত 15 নং ৰাষ্ট্ৰীয় ঘাইপথত ভয়ংকৰ দুৰ্ঘটনাত তাতে মৃত্যু হৈছে এগৰাকী মহিলাৰ অচিনাক্ত বাহনৰ খুন্দাত মৃত্যু হৈছে তোজ হাজৰিকা নামৰ এগৰাকী মহিলাৰ ৰাস্তা পাৰ হ'ব লওঁতেই এই দুৰ্ঘটনাটো সংঘটিত হৈছে ৰোমিয়াৰ ইন্ডিয়ানাত ভয়ঙ্কৰ পথ দুৰ্ঘটনা নিয়ন্ত্ৰণ হেৰুৱাই ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰতে বাগৰি পৰিল যাত্ৰীবাহী মেজিক দুৰ্ঘটনাত শিশু মহিলাসহ 13জন আহত হৈছে অভিযোগ অনুসৰি ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰত ট্ৰেক্টৰ আৰু ডাম্পাৰৰ পৰা বালি পৰি পিছল হোৱাৰ ফলত এই দুৰ্ঘটনা সংঘটিত হৈছে অসমৰ 5টা প্ৰকল্পত NBWL ৰ অনুমোদন কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ সমীপৰ কৰিডৰ নিৰ্মাণত অনুমোদন নাৰেংগী পৰুৱা দলঙকে ধৰি গুৱাহাটী লিংক ৰোড প্ৰকল্পৰ অনুমোদন দীপৰ বিল ৰেলৱে কৰিডৰ 13.31 হেক্টৰ ভূমিৰ অনুমোদন পুনৰ বদৰুদ্দিন আজমলৰ পিছফুৰণ কংগ্ৰেছৰ বহু বিধায়ক AIUDFলৈ আহিব বুলি মন্তব্য কৰিছে আজমলে কংগ্ৰেছ এতিয়া শেষ হৈ গ'ল সকলো কংগ্ৰেছে মুখ্যমন্ত্ৰীৰ পেইড সাৰ্ভেন্ট বুলি কটাক্ষ আজমলৰ বিলাসীপাৰাত ধৰ্ষণকাৰী প্ৰধান শিক্ষক মমিৰুল ইছলামক যাৱজ্জীৱন কাৰাদণ্ড বিলাসীপাৰাৰ অতিৰিক্ত জিলা আৰু সত্ৰ ন্যায়াধীশ আদালতৰ ঐতিহাসিক ৰায় মমিৰুল ইছলামক 21 বছৰৰ সশ্ৰম কাৰাদণ্ডৰ লগতে 10,000 টকাৰ জৰিমনা বিহিছে আদালতে মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে বিশেষ অধিকাৰ ভংগৰ অভিযোগ বিধানসভাত মুখ্যমন্ত্ৰীৰ তথ্যহীন কথা কোৱাৰ অভিযোগ কলেজত নামভৰ্তিক লৈ তথ্যহীন কথা কোৱাৰ অভিযোগ তোলা হৈছে তথ্য সহকাৰে মুখ্যমন্ত্ৰীৰ কথা কোৱা নাছিল বুলি অভিযোগ কৰিছে বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই বিজেপিয়ে পদুম ফুল নহয় দলৰ প্ৰতীক হিচাপে লওক বুলডোজাৰ এই কটাক্ষ কংগ্ৰেছ সাংসদ গৌৰৱ গগৈৰ বুলডোজাৰ চলাই বিজেপিয়ে গৌৰৱ অনুভৱ কৰিছে বুলি উল্লেখ কৰি কংগ্ৰেছ সাংসদগৰাকীয়ে কৈছে পদুমৰ প্ৰতীক লোৱা বিজেপিয়ে অসম মধ্যপ্ৰদেশ সকলোতে চলাইছে বুলডোজাৰ আৰু দক্ষিণ ত্ৰিপুৰাৰ ধৰ্মনগৰত দেশৰ প্ৰথমখন আগৰ বজাৰৰ আধাৰশিলা স্থাপন কৰিছে শ্ৰম মন্ত্ৰী টিংকু ৰাণে আগৰ খেতিয়কসকলক উপকৃত কৰাৰ লক্ষ্যৰে স্থাপন কৰা হ'ব এই বজাৰখন আধাৰশিলা অনুষ্ঠানত জিলা উপায়ুক্ত আৰু অধীক্ষকৰ লগতে কেইবাগৰাকীও আগৰ ব্যৱসায়ী উপস্থিত থাকে ইয়াৰ সৈতে সামৰিছোঁ দ্ৰুত সংবাদ কিছু সময়ৰ পাছতে চাওক প্ৰাঞ্জল আৰু ৰশ্মিতাৰ সৈতে প্ৰাইম টাইম 18 নমস্কাৰ।